ৱেলকাম টু আৱাৰ চেনেল আছামছ ফিউচাৰ এছপাইৰেন্স নমস্কাৰ আমি আজি এই ভিডিঅ'টোত এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ এক্সাম টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বাবে আমি এঘাৰশ প্ৰশ্নৰ যিখন ই বুক প্ৰস্তুত কৰি উলিয়াইছিলোঁ সেই ই বুকখনৰ এখন জেনেৰেল ষ্টাডিজ পেপাৰৰ পাৰ্ট ৱানটো আপোনালোকৰ সহায় হোৱাকৈ আলোচনা কৰিম আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান হু এমং দ্য ফ'ল'ং এনভাইৰমেণ্টেলিষ্ট ইজ নৌন বাই দ্য নেইম অৱ জলপুৰুষ কুৱেশ্যন নম্বৰ ওৱানত আমাক সুধিছে যে তলত উল্লেখিত কোনজন এনভাইৰমেণ্টেলিষ্টক জলপুৰুষ নামেৰে জনা যায় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ৰাজেন্দ্ৰ সিং নেক্সট কুৱেশ্যন নম্বৰ টু হুইচ অৱ দ্য ফলয়িং ইজ দ্য প্লেচ অফ কনফ্লুৱেঞ্চ অফ দ্য অলকানন্দা এণ্ড দ্য ভাগৰথী কুৱেশ্যন নম্বৰ টুত আমাক সুধিছে যে অলকানন্দা আৰু ভাগীৰথী নদীৰ মিলনস্থলটোৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি দেভ প্ৰয়াগ অৰ্থাৎ ভাগীৰথী আৰু অলকানন্দা নদীৰ মিলনস্থলৰ নাম হৈছে দেভ প্ৰয়াগ নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী হু বিল্ড দ্য উমানন্দ টেম্পল কুৱেশ্যন নম্বৰ থ্ৰীত আমাক সুধিছে যে উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ গদাধৰ সিংহ অৰ্থাৎ গদাধৰ সিংহই উমানন্দ মন্দিৰৰ নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ নেইম দ্য প্ৰগ্ৰেম লঞ্চ বাই ইণ্ডিয়ান ৰেলৱেজ টু ক্ৰেক ডাউন চেলিং অফ আনঅথৰাইজড পেকেজড ড্ৰিংকিং ৱাটাৰ কুৱেশ্যন নম্বৰ ফ'ৰত আমাক সুধিছে যে ভাৰতীয় ৰেলৱে আন অথৰাইজড পেকেজড ড্ৰিংকিং ৱাটাৰ নাইকিয়া কৰিবৰ কাৰণে কি প্ৰগ্ৰেমৰ লঞ্চ কৰিছিলে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ অপাৰেচন ট্ৰাষ্ট নেক্সট কুৱেশ্যন নম্বৰ ফাইভ দ্য ফাৰ্ষ্ট এভাৰ ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল ক'পাৰেটিভছ ট্ৰেড ফেয়াৰ ইজ স্কেডুল্ড টু বি অৰ্গেনাইজড ইন হুইচ চিটি কুৱেশ্যন নম্বৰ ফাইভত আমাক সুধিছে যে প্ৰথমখন ইণ্ডিয়া ইণ্টাৰনেশ্যনেল কঅঅপাৰেটিভছ ট্ৰেডফেয়াৰ কোনখন মহানগৰত অনুষ্ঠিত কৰা হ'ব অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ নিউ দেলহী অৰ্থাৎ প্ৰথমখন ইণ্ডিয়া ইণ্টাৰনেশ্যনেল কপাৰেটিভছ ট্ৰেডফেয়াৰ নতুন দিল্লীত অনুষ্ঠিত কৰা হ'ব নেক্সট কুৱেশ্যন নম্বৰ ছিক্স দ্য লায়ন টেইল্ড মেকিউ ইজ দ্য কি ফনা স্পেচিছ অফ হুইচ বায়স্ফেয়াৰ ৰিজাৰ্ভ কুৱেশ্যন নম্বৰ ছিক্সত আমাক সুধিছে যে তলত উল্লেখিত কোনটো বায়'স্ফেয়াৰ ৰিজাৰ্ভৰ মুখ্য প্ৰাণী হৈছে লায়ন টেইল্ড মেকিউ অপচনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ নীলগিৰি নেক্সট কুৱেশ্যন নম্বৰ ছেভেন হুইচ অফ দ্য ফল'ং ইণ্ডাষ্ট্ৰিয়েল ৰিজনছ আৰ ক্লাছিফাইড এজ মেজৰ ইণ্ডাষ্ট্ৰিয়েল ৰিজনছ কুৱেশ্যন নম্বৰ ছেভেনত আমাক সুধিছে যে তলত উল্লেখিত কোনকেইটা ইণ্ডাষ্ট্ৰিয়েল ৰিজন মুখ্য ইণ্ডাষ্ট্ৰিয়েল ৰিজন বুলি ধৰা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ৱান এণ্ড ফ'ৰ অনলি অৰ্থাৎ বেংগালুৰু তামিলনাডু ৰিজন আৰু হুগলী ৰিজনক মেজৰ ইণ্ডাষ্ট্ৰিয়েল ৰিজন বুলি ধৰা হয় নেক্সট কুৱেশ্যন নম্বৰ এইট দ্য বুক নাইনটিন এইট্টি ফ'ৰ ইজ ৰিটেন বাই কুৱেশ্যন নম্বৰ এইটত আমাক সুধিছে যে নাইনটিন এইট্টি ফ'ৰ নামৰ কিতাপখন কোনে ৰচনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি জৰ্জ অৰৱেল অৰ্থাৎ নাইণ্টিন এইট্টি ফ'ৰ কিতাপখনৰ ৰচক হৈছে জৰ্জ অৰৱেল নেক্সট কুৱেশ্যন নম্বৰ নাইন হোৱাট ৱাজ দ্য নেম অফ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট ৱেন ইট ৱাজ কাৰ্ভ আউট অফ নৰ্থ কাছাৰ হিলছ ডিষ্ট্ৰিক্ট কুৱেশ্যন নম্বৰ নাইনত আমাক সুধিছে যে কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ নাম কি আছিল যেতিয়া এই ডিষ্ট্ৰিক্টখন নৰ্থ কাছাৰ হিলছৰ পৰা পৃথক হৈছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি মিকিৰ হিলছ ডিষ্ট্ৰিক্ট নেক্সট কুৱেশ্যন নম্বৰ টেন দ্য টি গাৰ্ডেন টাইম অফ আছাম ইজ হাউ মেনী আৱাৰ্ছ এহেড অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম কুৱেশ্যন নম্বৰ টেনত আমাক সুধিছে যে অসমৰ টি গাৰ্ডেন টাইম ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইমৰ কিমান ঘণ্টা আগত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ৱান আৱাৰ নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন হুইচ ইউনিভাৰ্চিটি হেজ বিল্ড দ্য কেয়াৰ ফৰ ইউ এপ ফৰ এল্ডাৰলি পিপল কুৱেশ্যন নম্বৰ ইলেভেনত আমাক সুধিছে যে কোনখন বিশ্ববিদ্যালয়ে বৃদ্ধ পুৰুষ মহিলাৰ বাবে কেয়াৰ ফৰ ইউ নামৰ এপৰ নিৰ্মাণ কৰি উলিয়াইছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ আই আই টি খড়গপুৰ অৰ্থাৎ আই আই টি খড়্গপুৰে কেয়াৰ ফৰ ইউ নামৰ এপ বৃদ্ধ পুৰুষ মহিলাৰ সুবিধাৰ্থে নিৰ্মাণ কৰি উলিয়াইছে নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ পাৰ্লিয়ামেণ্টেৰী টুলছ কেংগেৰু এণ্ড গুইলটিন আৰ এছ'চিয়েটেড উইথ হুইটছ অফ দ্য ফলয়িং ম'চনছ কুৱেশ্যন নম্বৰ টুৱেলভত আমাক সুধিছে যে পাৰ্লিয়ামেণ্টেৰী টুলছ কেংগেৰু আৰু গুইলটিন তলত উল্লেখিত কোনটো ম'চনৰ লগত জড়িত অপচনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ক্ল'জাৰ ম'চন নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন কনচিডাৰ দ্য ফল'ং ষ্টেটছমেণ্টছ ৰিগাৰ্ডিং দ্য জিৰ' আৱাৰ অফ পাৰ্লিয়ামেণ্টেৰী প্ৰচিডিংছ ইন ইণ্ডিয়া কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক সুধিছে যে তলত উল্লেখিত পইণ্ট দুটাৰ ভিতৰত পাৰ্লিয়ামেণ্টেৰী প্ৰচিডিঙৰ জিৰ' আৱাৰত কোনটো ষ্টেটমেণ্ট ফ'ল' হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি নাইডাৰ ওৱান নৰ টু অৰ্থাৎ ওপৰত উল্লেখিত অপশ্যন দুটাৰ ভিতৰত ভাৰতীয় পাৰ্লিয়ামেণ্টেৰী ব্যৱস্থাত কোনোটো অপশ্যনেই প্ৰযোজ্য নহয় নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ছেকশ্যন ওৱান টুৱেণ্টি ছিক্স অৱ দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট নাইণ্টিন ফিফটি ওৱান ইজ অফেন চিন ইন দ্য নিউজ ডিউৰিং দ্য ইলেকশ্যনছ উইথ ৰিফাৰেঞ্চ টু কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আমাক সুধিছে যে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট নাইনটিন ফিফটি ওৱানৰ ছেকশ্যন ওৱান টুৱেণ্টি ছিক্স এটো ভাৰতত নিৰ্বাচনৰ সময়ত কিহৰ কাৰণে বৰকৈ আলোচনা কৰা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ কণ্ডাক্ট অৱ একজিট প'ল এণ্ড ডিচেমিনেশ্যন অফ দেয়াৰ ৰিজাল্টচ নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন হুইচ অফ দ্য ফলয়িং অথৰিটি অথৰিটিজ হেজ দ্য পাৱাৰ টু ডিছাইড দ্য ডিচকুৱালিফিকেশ্যন অফ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট কুৱেশ্যন নম্বৰ ফিফটিন আমাক সুধিছে যে তলত উল্লেখিত কোনটো অপশ্যনত পাৰ্লিয়ামেণ্টৰ মেম্বাৰ এজনক ডিচকুৱালিফাই কৰিবলৈ অথৰিটি প্ৰদান কৰা হৈছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ৱান এণ্ড টু অনলি অৰ্থাৎ ভাৰতীয় প্ৰেছিডেণ্ট আৰু প্ৰিচাইডিং অফিচাৰ অৱ দ্য হাউচক এজন এম পিক ডিছকুৱালিফাই কৰিবৰ কাৰণে অথৰিটি প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্সটিন ইন দ্য কনটেক্স অফ পলিটি হু এমং দ্য ফলয়িং কেন বি টাৰ্মড এজ দ্য পাৰমানেণ্ট এক্সিকিউটিভ কুৱেশ্যন নম্বৰ ছিক্সটিনত আমাক সুধিছে যে ৰাজনীতিৰ ক্ষেত্ৰত কাক স্থায়ী এক্সিকিউটিভ বুলি কোৱা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি বিউৰক্ৰেছি অৰ্থাৎ ৰাজনীতিৰ ক্ষেত্ৰত বিউৰক্ৰেছিক পাৰ্মানেণ্ট এক্সিকিউটিভ বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ ছেভেণ্টিন চেট মেথড এণ্ড ৰেটুনিং আৰ মেথডছ অফ প্ৰপগেশ্যন অফ হুইটছ অফ দ্য ফল'ইং ক্ৰপছ কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আমাক সুধিছে যে ছেট মেথড আৰু ৰেটনিং তলত উল্লেখিত কোনটো শস্যৰ লগত জড়িত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি চুগাৰ কেন অৰ্থাৎ ছেট মেথড আৰু ৰেটনিং কুঁহিয়াৰৰ খেতিৰ লগত জড়িত নেক্সট কুৱেশ্যন নম্বৰ এইটিন কনচিডাৰ দ্য ফল' ষ্টেটমেণ্টছ ৰিগাৰ্ডিং ড্ৰাইলেণ্ড ফাৰ্মিং কুৱেশ্যন নম্বৰ এইটিনত আমাক সুধিছে যে ড্ৰাইলেণ্ড ফাৰ্মিঙৰ লগত তলত উল্লেখিত কোনটো পইণ্ট জড়িত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ব'ট ওৱান এণ্ড টু অৰ্থাৎ ড্ৰাইলেণ্ড ফাৰ্মিঙৰ লগত তলত উল্লেখিত দুইটা ষ্টেটমেণ্টেই জড়িত নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন আৰবিকা ৰবষ্টা এণ্ড লাইব্ৰেৰিকা আৰ ভেৰাইটিজ অফ হুইটছ অফ দ্য ফল'ং ক্ৰপ কুৱেশ্যন নম্বৰ নাইনটিনত আমাক সুধিছে যে আৰাবিকা ৰবষ্টা আৰু লাইব্ৰেৰিকা তলত উল্লেখিত কোনটো শস্যৰ এটা ভেৰাইটি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি কফি অৰ্থাৎ আৰাবিকা ৰবষ্টা আৰু লিবেৰিকা কফিৰ বিভিন্ন ধৰণৰ ভেৰাইটি নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি কনচিডাৰ দ্য ফলয়িং ষ্টেটমেণ্টছ কুৱেশ্যন নম্বৰ টুৱেণ্টিত আমাক দুটা ষ্টেটমেণ্ট দিয়া আছে আৰু সেই ষ্টেটমেণ্ট দুটাৰ শুদ্ধ নে ভুল নিৰ্ণয় কৰিবলৈ দিছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি নাইডাৰ ওৱান নৰ টু অৰ্থাৎ কুৱেশ্যন নম্বৰ টুত দিয়া দুইটা অপশ্যনেই অশুদ্ধ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হুইটছ অফ দ্য ফলয়িং ভেৰাইটিজ অৱ চিল্ক প্ৰডিউচ ইন ইণ্ডিয়া কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আমাক সুধিছে যে ভাৰতত তলত উল্লেখিত কোন ধৰণৰ চিল্ক প্ৰডিউচ কৰা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ মালবেৰী অৰ্থাৎ ভাৰতত মালবেৰী চিল্কৰ উৎপাদন কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ফৰ হাউ মেনী টাইমছ আনডিভাইডেড ইণ্ডিয়া ৱাজ পাৰ্ট মেম্বাৰ অফ ছামাৰ অলিম্পিক্ছ কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আমাক সুধিছে যে কিমান সময়ৰ বাবে অখণ্ড ভাৰত ছামাৰ অলিম্পিকৰ অংশীদাৰ আছিলে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ফাইভ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী সুভাষ চন্দ্ৰ বোষ ৱাজ ৰি ইলেক্টেড এজ প্ৰেছিডেণ্ট অফ আই এন চি বাই ডি ফিটিং কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰিত আমাক সুধিছে যে সুভাষ চন্দ্ৰ বোছে কাক হৰুৱাই পেলাই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেছিডেণ্ট হৈছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি চৰ্দাৰ পাটেল অৰ্থাৎ সুভাষ চন্দ্ৰ বোছে চৰ্দাৰ বল্লভ ভাই পাটেলক হৰুৱাই পেলাই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেছিডেণ্ট হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ইণ্ডিয়াজ ফাৰ্ষ্ট পিজেণ্ট মুভমেণ্ট এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল ৱাজ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আমাক সুধিছে যে ভাৰতৰ প্ৰথমটো কৃষক আন্দোলন ব্ৰিটিছৰ বিৰুদ্ধে কোনটো আছিলে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ফুলগুৰি ধাৱা অৰ্থাৎ অসমত হোৱা বিখ্যাত ফুলগুৰি ধাৱাই হৈছে ভাৰতত হোৱা প্ৰথমটো কৃষকৰ বিদ্ৰোহ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ল' হো লা হাই ইজ এ চেৰিমনিয়েল ছং অফ হুইচ অৱ দ্য ফলয়িং কমিউনিটি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আমাক সুধিছে যে ল' হো লা হাই তলত উল্লেখিত কোনটো জনজাতিৰ এটা চেৰিমনিয়েল ছং হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি টিৱা কমিউনিটি আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যদি আমাৰ লগত জইন হ'ব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম ফেচবুক আৰু হোৱাটছএপৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম